মৰিগাঁওৰ মানিপুৰত উত্তেজনা। ৰাইজে উত্তম মধ্যম সোধালে আৰক্ষী জোৱানক। আৰক্ষী জোৱানজনৰ বিৰুদ্ধে মহিলাৰে অবৈধ অভিসাৰৰ অভিযোগ, যাৰ বাবে নিশাই ক্ষোভিত ৰাইজে ধৰি প্ৰহাৰ কৰিলে কুচাৰ আলী নামৰ আৰক্ষী জোৱানজন। দীৰ্ঘদিনৰে পৰা মহিলাগৰাকীৰে কুচাৰ আলীয়ে অবৈধ সম্পৰ্কত লিপ্ত হৈ অহাৰ অভিযোগ তুলিলে উত্তেজিত ৰাইজে। সোমবাৰে নিশা এখন ই ৰিক্সাৰে কুচাৰ আলী গৈছিল মানিপুৰ গাঁৱলৈ। তাৰ পাছতে মহিলাসহ আৰক্ষী জোৱানজন পৰিল ৰাইজৰ ৰোষত। ৰাইজে আনকি ই ৰিক্সা চালকজনকো কৰিলে জেৰা। কেজন আহিছিলে? ঘটনাস্থলীত উপস্থিত হয় জোৱানজনৰ পত্নী আৰু জীয়ৰী। পত্নীৰ মতে মহিলা গৰাকীৰে মিলি এডৰা মাটিত খেতি কৰিছিল জোৱানজনে। প্ৰায়ে খেতিডৰাত বিভিন্ন কাম থকাৰ অজুহাত লৈ মহিলাগৰাকী গৈছিল জোৱানজনৰ ঘৰলৈ। নিজেই স্কুটিৰে কেইবাবাৰো বিভিন্ন কামৰ কথা কৈ জোৱানজনক লৈও আনিছিল অভিযুক্ত মহিলাগৰাকীয়ে। এই মাইকীটো অকণমানে সদায় খেতি অমুক কৰিব লাগে, তমুক কৰিব লাগে, আলু খেতি কৰিব লাগে, বুদ্ধি কৰি কৰি মাতি আনে, ধান খেতি কৰিব লাগে, কিন্তু উত্তেজনাৰ পাছত দুই অভিযুক্তৰ পৰা লোৱা ভাষ্যত নাই কোনো মিল। উচ্চাৰ আলীয়ে যদি কৈছে মহিলাগৰাকীৰ ঘৰলৈ তেওঁ অহা নাছিল বুলি, মহিলাগৰাকীয়ে আকৌ কৈছে কাঠ দিবলৈহে উচ্চাৰ আহিছিল তেওঁলোকৰ ঘৰলৈ। আজি হেৰি কাঠ কেইডালমান দিবৰ কাৰণে আহিছিলে, তাৰপাছত আৰু গজা অকণমান দি হেনে ধৰিলোঁ, হেৰি গৈছিলে হয় সেনে দি হেনে, তাৰপাছত ঘৰত সোমাই নাই, বাটৰ পৰাই দি হেনে ধৰিলোঁ, হয় সেনে গৈছিলোঁ। আমি কাৰো ঘৰত অহা নাই। উত্তেজিত ৰাইজে ঘটনাস্থলীত উপস্থিত হোৱা মৰিগাঁও থানাৰ আৰক্ষীৰ দলকো আক্ৰমণৰ চেষ্টা কৰে। আৰক্ষীয়ে কোনোমতে পৰিস্থিতি নিয়ন্ত্ৰণ কৰি জোৱানসহ আটক কৰে মহিলাগৰাকী। মৰিগাঁৱৰ পৰা পৱন জ্যোতি ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।